Hello everyone, welcome to Satya's's Kitchen. অসমীয়া পাকঘৰলৈ সকলোকে আদৰণি জনাইছো। আজিৰ ৰেচিপিটো হৈছে বইল ফিশ। বইল মাছৰ এটা ৰেচিপি পিছে আগতেও দিছিলোঁ, যিটো নেকি সকলোৱে বহুতেই পছন্দ কৰিছে। সেই কাৰণে আৰু এটা অকণমান বেলেগ ধৰণৰ বইল মাছৰ ৰেচিপি লৈ আকৌ আহিছোঁ আপোনালোকৰ ওচৰলৈ। আশা কৰিছোঁ এইটো আপোনালোকে বহুতেই ভাল পাব বুলি। যদি আপোনালোকে আগৰ বইল মাছৰ সেই ৰেচিপিটো চোৱা নাই, তেতিয়াহ'লে ৰাইট সাইডে ওপৰত থকা আই বাটনটো প্ৰেছ কৰিলে সেই ভিডিঅ'টো পাই যাব। তেতিয়াহ'লে আহকচোন আমাৰ আজি এই নতুন বইল ফিছৰ ৰেচিপিটোত কি লাগিব জানি লওঁ। প্ৰথমে এখন টাৱাত 4 ফুটামান কাটি লোৱা নহৰু, 1 ইঞ্চ মানৰ আদা মই দীঘলকৈ কাটি লৈছোঁ, এটা মিডিয়াম সাইজৰ পিঁয়াজ এনেকৈ কাটি লোৱা, আৰু 3টা কেঁচা জলকীয়া দিছোঁ। ইয়াৰ কোৱান্টিটিবোৰ আপোনালোকে কম বেছ কৰিব পাৰে। এই মছলাখিনি অলপ দেৰিলৈকে ভাজি কম জুইত, যেতিয়ালৈকে পিঁয়াজখিনি অকণমান ট্ৰান্সপাৰেণ্ট নহয়, তেতিয়া দেখিব যে ইয়াৰ পৰা এটা ধুনীয়া মিঠা সুগন্ধ ওলাইছে। আৰু এই মছলাটো মহাৰাষ্ট্ৰত কাচ্চা মছলা বুলি কয়, আৰু তেওঁলোকে ননভেজ বনাবলৈ এই মছলাটো খুব ইউজ কৰে। মছলাখিনি ভাজ খোৱাৰ পাছতে মই ইয়াত নৰসিংহ পাত এড কৰিম। ইয়াত নৰসিংহ পাত 30-40 কিলোতকৈ অকণমান বেছি আছে চাগে। নৰসিংহ পাত অকণমান বেছি হ'লেও বেয়া নালাগে, পিছে আপোনালোকে অনুপাতটো চাই ল'ব। এতিয়া এই নৰসিংহ পাতখিনিও মছলাখিনিৰ লগত 2-3 মিনিটমানৰ কাৰণে ভাজিম। ইয়াতো ফ্লেমটো শ্ল'ই ৰাখিব। এতিয়া মই ইয়াত এটা মিডিয়াম সাইজৰ বিলাহী কাটি দি দিছোঁ, আৰু এইখিনি মই 2-3 মিনিটমানৰ কাৰণে ভাজি থাকিম, যেতিয়ালৈকে বিলাহীখিনি অকণমান কোমল হৈ নাযায়। বিলাহীখিনি অকণমান ছফ্ট হ'লেই এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম, আৰু এই মছলাখিনি অকণমান দেৰি ঠাণ্ডা হ'বৰ কাৰণে ৰাখি থ'ম। এই মছলাখিনি ঠাণ্ডা হোৱাৰ পাছতে আমি এটা গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম, আৰু ময়ো ইয়াত এডিটিং মেজিক ইউজ কৰি গ্ৰাইণ্ড কৰি লৈছোঁ। এতিয়া এখন কেৰাহীত 2 কাপমান পানী আৰু সোৱাদ অনুসৰি নিমখ, অকণমান জালুকৰ গুড়িও দি দিছোঁ। তাৰপিছত এইখিনি মই ভালকৈ উতলিবলৈ দিম। পানীখিনি উতলিলেই মই মাছ কেইটুকুৰা এনেকৈ জুইত অলপ পুৰি ল'ম। এনেকৈ জুইত পুৰি ল'লে মাছখিনিৰ পৰা এটা ধুনীয়া স্মকি ফ্লেভাৰ ওলায়, যিটো নেকি বহুত ভাল লাগে ডিছটোত। আৰু মই ইয়াত ৰৌ মাছ ইউজ কৰিছোঁ, আপোনালোকে যিকোনো মাছ ইউজ কৰিব পাৰে। এতিয়া এই পুৰি লোৱা মাছখিনি উতলি থকা পানীখিনিত দি দিম। এতিয়া মাছখিনি 2-3 মিনিটমানৰ কাৰণে এনেকৈ উতলিবলৈ দিম। তাৰপিছতে আমি পিচি ৰখা মছলাখিনিও ইয়াতে দি দিম। এতিয়া এইখিনি এখন ঢাকন লগাই 5-10 মিনিটমানৰ কাৰণে কম ফ্লেমত সিজিবলৈ দিম। আৰু এয়া টেষ্টি বইল মাছ ৰেডি হৈ গ'ল। মাছক সদায় মাংসতকৈ স্বাস্থ্যৰ কাৰণে বেছি উপযোগী বুলি কোৱা হয়, তাতে বইল কৰি খালেতো আৰুৱেই ভাল। যদি এই ৰেচিপিটো আপোনালোকৰ ভাল লাগিলে, তেতিয়াহ'লে প্লিজ মোৰ এই ভিডিঅ'টোক লাইক কৰিবলৈ নাপাহৰে যেন, আৰু মোৰ চেনেলটোকো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন। Thank you for watching Satya's's Kitchen. So viewers, bye for now.